হেল্ল' এভৰিওৱান, পুনৰবাৰ মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক জনাইছোঁ স্বাগতম। আশা কৰিছোঁ আগৰ ভিডিঅ'বিলাকত আপোনালোকে মোক মৰম দিব। আৰু ৰাতিপুৱাৰ পৰা এটা ভিডিঅ' আৰম্ভ কৰিছোঁ আৰু কাম এটা কৰিব লৈছোঁ মানে ৰাতিপুৱাই। আপোনালোককো দেখাই লৈ যাওঁ ভিডিঅ'টো, মানে দিনটো কি কি কৰোঁ আৰু। তো আপোনালোকে কেনেকুৱা পায় চাই নাজানো, তো আশা কৰিছোঁ যিসকলে ভাল পায় চাই তেওঁলোকে চাব, বাকীসকলৰ কথা নকওঁ আৰু। তো ভিডিঅ'টো কণ্টিনিউ কৰি গৈ থাকোঁ বলক। ভালে দেখিছেনে, এইটো একদম আমাৰ পুৰণা মিটছেপ হয় এইটো। আৰু এইটো মই এতিয়া মানে চাফা তাফা কৰি মেলি ৰং কৰিম বুলি লৈছোঁ, কিন্তু মানে থিনাৰটো নাই, থিনাৰটো নাই কাৰণে এটা আনিবলৈ পঠাইছোঁ। এইটো ৰংটো আছিলে আগৰ ৰং হয়, আৰু এইখিনি পূৰা ধুনীয়াকৈ চাফা তাফা কৰি ল'লোঁ, ঝাৰু চাৰু দি মেলি মানে পানী দি মহাৰিও ল'লোঁ। এইডোখৰ আকৌ কিবা এটা হৈছিলে মানে আগতে, এইডোখৰ এনেকৈ কলা হৈ আছে, এইডোখৰ ধুনীয়াকৈ বগা ৰং কৰি দিম, মানে কালাৰটো চেঞ্জ কৰি দিম। তাৰপাছতে ইয়াৰ ওপৰত অ'ভেনটো থ'ম, মানে সেইটো কাৰণে আচলতে ঠিক কৰিছোঁ। এইটো এনেই আছিলে আৰু, কিবা কিবি এনেই সোমাই আছিলে, যি টি সোমাই আছিলে আৰু। তাৰপিছতে এইটোকে খালী কৰিলোঁ, পটককৈ মানে মনত পৰিলে এইটো কথা যে এইটো আছে বুলি। তো সেইকাৰণে এইটোৱে ব্যৱহাৰ কৰিম বুলি ভাবিছোঁ, এইটো অকণমান মানে নতুন কৰি পেলাওঁ বুলি ভাবিছোঁ। এইফালে দুটা খাপ আছে, ইয়াতে বস্তুবিলাক থ'ব পাৰিম, কেকৰ বস্তুবিলাক। তো এইটো এনেকৈ, খালী অকণমান জেলনাখন অকণমান বেয়া হৈছে, এইবিলাক অকণমান মানে মডিফাই কৰিম আৰু, কেনেকুৱা কৰোঁ বাৰু আপোনালোকক দেখাম। নিজে অকণমান মানে ক্ৰাফটিং কৰিম বুলি ভাবিছোঁ, আৰু মই এনেও ক্ৰাফ্ট কৰি পেলাই ভাল পাওঁ মানে এনেকৈ সজাই মেলি। এয়া সেইটো বহুত পুৰণা হয়, বহুত বছৰ পুৰণা হয়, কিমান বছৰ পুৰণা মই মানে গমেই নাপাওঁ আৰু। এইবোৰ অকণমান আছেই মহাৰিবলৈ, ভিতৰখিনি মহাৰিলোঁ। এইফালে থিনাৰ আৰু ব্ৰাছ আহি গ'ল, এতিয়া অকণমান নতুন ৰূপ দিম মিক্সাৰটো। এইডাল ব্ৰাছ আছিলে মানে, এনেকুৱা দুডাল ব্ৰাছ আছে, দুডাল ব্ৰাছ কিন্তু হেৰি টান হৈ গ'ল মানে, নতুন ব্ৰাছ এডাল আনিলোঁ। সেইডাল তিয়াই পিনে আকৌ ঠিক কৰিব লাগিব। ঠিক আছে, কৰি লওঁ ৰ'ব। এইফালে পূৰা কালাৰ কৰি এনেকুৱা কৰিলোঁ, এইডোখৰ খালী মানে ফটা হৈ আছে যে, সেইডোখৰ অলপ মানে কিবা এটা কৰিম, মানে কি কৰিম সেইটো পাছত আপোনালোকক দেখাম। এইটো খালী এতিয়া শুকাব লাগিব, কালাৰ কৰি দিলোঁ, হোৱাইট কালাৰ মাৰি দিলোঁ। A few moments later. Hello everyone, আৰু এতিয়া ওলাই মেলি ৰেডি হৈছোঁ শিৱসাগৰ টাউনৰ ফালে যাবলৈ, মানে পাৰ্টি মেকআপ এটা আছে, সেইটো কাৰণে সময় পিছে 10:30-11:00 বাজিলে আৰু, 12:00 বজাত পোৱাকৈ মাতিছে, সেইকাৰণে অকণমান সোনকালে ওলাই দিছোঁ। আমাৰ ইয়াৰ পৰা যাওঁতেও অলপ সময় লাগে সেইটো কাৰণে, আৰু ভিডিঅ' এটাও একদম আৰম্ভ কৰি দিছোঁ আৰু, চাই থাকিব। আহি পিনে আৰু কাম এটাও আছে কৰিবলৈ, মানে কেক এটা বনাবলৈ আছে, আৰু কেকটো কি কাৰণে বনাম সেইটো আহি পোৱাৰ পাছত ক'ম আপোনালোকক। আৰু এতিয়া ওলাই মেলি ৰেডি হৈছোঁ, টেম্পুৰ কাৰণে ৰৈ আছোঁ। তাৰপাছত আৰু মাইনুবা চুম্বা আছিলে যে, আজি ঘৰলৈ যাবগৈ, সিহঁতৰ লগত একেলগে ওলাই দিছোঁ আৰু। দেখাই থাকিম ভিডিঅ'টো কি পাৰোঁ, তো চাই থাকিব। আৰু এতিয়া আহি মেকআপ কৰিবলৈ পালোহি বাজনীৰ ঘৰ। তাৰপিছতে এয়া হ'ল বাজনীৰ অকণমানি, বাৰ ছোৱালী, বিৰাট বেছি মৰম লগা হয় তাই। কথা বতৰা শুনিলে মানে এনেই আপোনাৰ মন ভাল লাগি যাব। তাই মোৰ লগত বহুত বেছি কথা পাতিলে আৰু বহুত মৰম লগা হয়। তাইৰ লগত কথা পাতি সময়বিলাক ইমান পটাপট পাৰ হৈ গ'ল, মই গমেই নাপালোঁ। নামটো এতিয়া আকৌ, নামটো কি তোমাৰ হয় নেকি? কোন ক্লাছত পঢ়িছা তুমি? আৰু মেকআপ কৰিবলৈ আহিলোঁ, আহি মেলি পূৰা মানে কামত লাগোঁতে অলপ সময়টো লাগে আৰু, তেতিয়া ভিডিঅ' কৰিবলৈ একেবাৰে নহয়, কাৰণ অকলে আহোঁ যিহেতু আৰু লগত কোনো থকা নহয় ভিডিঅ' কৰি দিবলৈ, সেইকাৰণে কৰা নহয় প্ৰায়ভাগ। আপোনালোকক দেখাম বুলি ভাবিও দেখুওৱা নহয়। এতিয়া কৰি মেলি শেষ হোৱাৰ পাছত দেখাই দিওঁ আৰু ন। এইফালে ৰোজলিম বা আগৰে চিনাকি বাৰু, এইফালে দেখাই দিওঁ পোহৰটোত, আগৰে চিনাকি, কাৰণ মানে মোৰ লগৰ এগৰাকীৰ বা হয়, বহুত দিনৰ চিনাকি আৰু। কেনেকুৱা পালা মেকআপটো? বহুত ভাল লাগিলে, পষ্টটি বহুত ধুনীয়া মেকআপ কৰিছে, মই বহুত ধুনীয়া মানে ভালকৈ ছেটিছফাইড হৈছোঁ আৰু আজি। চ' আপোনালোকে তাইক কণ্টেক্ট কৰিব পাৰে, ভাল কৰে। থেংক ইউ। আৰু টাউনৰ পৰা আহি পালোহি, আহি পাই দেখিছেনে মোৰ মানে বিৰাট ঠাণ্ডা লাগিছে, আৰু ঠাণ্ডা লগাৰ কাৰণে একদম ষ্টল চিষ্টল মূৰে কাৰণে লৈ লৈছোঁ আৰু। তাৰপিছতে এতিয়া মানে অকণ ভোক লাগিছে, ভাতকেইটা খাই লওঁ বুলি ভাবিছোঁ। আৰু দেউতাও টাউন গৈছিলে মানে, অফিচৰ কিবা কাম এটা আছিলে বোলে, সেইটো কাৰণে টাউন গৈছিলে। তাৰপাছত এতিয়া মায়ে মাংস অকণমান বনালে, দেউতাই মানে লৈ আহিছিলে আৰু, তেতিয়া ভাতকেইটামান খাই লওঁ। এইফালে এইফালে গৰম গৰম ভাত, আৰু এইফালে অকণমান গাহৰি মাংস মায়ে বনাইছে, এনেকৈ জুলকীয়াও তেতিয়া দি খাই লওঁ দেই। পূৰা ধোঁৱা ওলাই আছে, মানে ভোক লাগিলে যদি ভাতকেইটা নাখাওঁ গেছ হ'ব বুলি মানে ভয়ে লাগে সেইটো কাৰণে। আৰু অকণমান মানে স্বাস্থ্যৰ অলপ ভালকৈ যতন ল'বলৈ চেষ্টা কৰিছোঁ, কাৰণ আজিকালি ধুনীয়াটো মেইন মানে, সেইকাৰণে অকণমান নিজকে মানে
ধুনিয়া কৰিব লাগিব আৰু ইনিওটো বেয়াই দেখিবলৈ আচলতে ধুনীয়াটো বহুত মেটাৰ কৰে মানে আজিকালি সেইটো কাৰণে এতিয়া সময়ত মানে ভাতকেইটা খাই দিওঁ আৰু আগতে অকণমান বাৰু খেলি মেলিয়ে হৈছিলে এতিয়া মানে 3 বাৰমান ভাত খাবলৈ ধৰিছোঁ অকণমান বাৰু সময়ত হয় বা কিছুমানেতো বহুত বাৰু হাঁহিয়ে থাকে কমেণ্টতো সেইটো কাৰণে আৰু এতিয়া ভাতকেইটা খাই লওঁ তাৰপিছত আকৌ লগ পাম দি নেক্সট ডে হেল্ল' এভৰিওৱান আৰু আজি হ'ল নেক্সট ডে নেক্সট ডে ভিডিঅ'টো আকৌ আৰম্ভ কৰিছোঁ কালি মানে আহি পিনে কেকটো বনাম বুলি ভাবিছিলোঁ ভাতকেইটা খোৱাৰ পিছত ইমান ভাগৰ ভাগৰ নিচিনা লাগিলে সেইকাৰণে মানে নবনালোৱে আজি নেক্সট ডে এতিয়া বনাবলৈ বুলি লৈছোঁ আগবেলা সময়টো মানে ঘৰ চৰ চাফা কৰিলোঁ সেনেকৈয়ে সময়বিলাক গ'লগৈ তাৰপিছতে এতিয়া গা পা ধুই মেলি আহি কেকটো বনাওঁ বুলি লৈছোঁ আৰু কেকটো কি কাৰণে বনাবলৈ লৈছোঁ সেই কথাটো আপোনালোকক পাছত ক'ম বুলি যে কৈছিলোঁ আচলতে কেকটো মানে বেবী ৱেলকাম কেক হয় আৰু আমাৰ দাদাৰ টুইনছ বেবী হৈছিলে যে কৈছিলোঁ গুৱাহাটীত যে দাদা থাকে তো আজি মানে ঘৰলৈ আহি আছে তো আজি সেইকাৰণে মানে এটা কেক বনাম বুলি কালিয়ে বনাম বুলি ভাবিছিলোঁ কিন্তু কালি বনোৱা নহ'ল সেইটো কাৰণে মানে কেকটো বনোৱা কথা হৈছে আৰু তো বনাম মানে এতিয়ালৈকে বনোৱা নাই বাৰু বনাম আৰু বিৰাত বেছি মানে মনটো ভাল লাগি আছে আৰু পূৰা এক্সাইটেড হৈ আছোঁ সিহঁতক লগ পাবলৈ মানে পোৱালিকেইটা প্ৰথমবাৰৰ কাৰণে লগ পাম আৰু যিহেতু মানে দাদা গুৱাহাটীত থাকে চাকৰিৰ কাৰণে ৰেলৱেত কৰে তাতে মানে থকা হয় আৰু বৌ তাতে থাকে সেইটো কাৰণে মানে তাতে ডক্টৰক চক্টৰক দেখুৱাই মেলি তাতে সকলোবিলাক কৰা হ'ল আৰু সুধি অকণমান কিবা কিবি নিয়মো কৰিলে তাতে বাৰু ইয়াত চাগে পাছত অকণমান মানে এনেকৈ পাৰ্টিৰ নিচিনা হ'ব আৰু কিন্তু এতিয়া নহয় দুদিনমানৰ পাছত তাৰপাছতে আজিহে মানে আকৌ প্ৰথমবাৰৰ কাৰণে সিহঁতক লগ পাম সেইকাৰণে তাৰ পৰা এতিয়া আহি আছে বৰমা তাৰপিছতে বৌৰ মাক দাদা আৰু বৌ পোৱালিকেইটা আহি আছে পাবহি আৰু গধূলি হ'ব বুলি কৈছে কাৰণ আগবেলা সময় মানে কি হ'ল 6টা বজাতে অহা কথা আছিলে ৰাতিপুৱা কিন্তু ট্ৰেইন লেট হ'ল মানে সেইটো কাৰণে অলপ দেৰি হৈ গ'ল অহা আৰু আহোঁতে আহোঁতে চাগে গধূলিয়ে হ'ব তথাপিও ভিডিঅ'টো আপোনালোকক মানে দেখাম আৰু ভিডিঅ'টোৰ যোগেদি কিমান পাৰোঁ আৰু বহুত বেছি ভালো লাগি আছে সকলো মানে পিৰাত বেছি এক্সাইটেড আৰু পিৰাতে বেছি এক্সাইটেড সকলো তো ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ চাই থাকিব মই আপোনালোকক কৈছিলোঁ যেতিয়া কেক বনাওঁ মই আপোনালোকক দেখাম আগতেও দেখাইছোঁ যিমান পাৰোঁ আৰু মানে কোনোবা যদি মোবাইল ধুই দিয়া মানুহ থাকে তেতিয়া মোৰ দেখাবলৈ সুবিধা হয় আৰু আপোনালোকক কৈছিলোঁ আকৌ এতিয়া মানে যেতিয়া কেকৰ বস্তুখিনি আকৌ নতুনকৈ এতিয়া আনিছিলোঁ তেতিয়া কৈছিলোঁ যে আপোনালোকক কেক বনালে মই দেখাম সেইটো কাৰণে আজি আপোনালোকক দেখাবলৈ লৈছোঁ এতিয়া এইফালে এটা ডিজায়াৰ প্ৰিমিক্স আনিছোঁ মানে ভেনিলা প্ৰিমিক্স আনিছোঁ আৰু ময়দা দিও বনোৱা হয় কিন্তু এই প্ৰিমিক্সটোত ময়দা চয়দা একো এড কৰিব নালাগে ইয়াত কি এড কৰিব লাগে মই আপোনালোকক দেখাই দিম আৰু এই প্ৰিমিক্স লৈ যদি আপোনালোকে কেক বনায় মানে নতুনসকলৰ কাৰণে বেছি ভাল হ'ব কাৰণ আপোনালোকে যেতিয়া ময়দা এড কৰি বনায় তেতিয়া ময়দা এড কৰিলে বহুতকেইটা বস্তু লাগে আচলতে তেনেকৈ কাৰোবাৰ কেতিয়াবা মানে মিক্স কৰাত ভুল হৈ গ'লেও কেকটো বেয়া হৈ যোৱাৰ চান্স থাকে তো সেইটো কাৰণে মানে আপোনালোকে যদি প্ৰথম নতুন হয় মানে আপোনালোকে প্ৰিমিক্সে ব্যৱহাৰ কৰিব কাৰণ প্ৰিমিক্সত একো দিব নালাগে বাকী অকল অইল মিলালে হৈ গ'ল আৰু অইলটো খালি জোখত মিলাব লাগিব নহ'লে মানে কেকটো বেয়া হৈ যাব তেতিয়া মই আপোনালোকক দেখাইছোঁ এইটোৱে মই আজিকালি বনাওঁ মানে ইজি হয় কাৰণে আগতে ময়দাও বনাওঁ কিন্তু ময়দাও কেতিয়াবা নবনোৱা নহয় মই ময়দা কেকটো বেছি ভাল পাওঁ মানে খাই পিনে আৰু বনাবলৈও মানে মই সেইটোৱে ভাল পাওঁ যদিও অকণমান কষ্ট হয় আৰু এইফালে এতিয়া এইটোৱে লৈ আহিলোঁ আৰু তো এইটো আপোনালোকক কিমান কি দিব লাগিব মই সেনেকৈ দেখাই দিম আৰু এইফালে বেকত দেখিছে নহয় এইটো আছে 1 কেজিৰ হয় 1000 গ্ৰাম লিখা আছে দেখিছে নহয় আৰু ৱাটাৰ কিমান মিলাব লাগিব 560 আৰু ৰিফাইন অইল মিলাব লাগিব 80 গ্ৰাম মানে আপুনি যিমানখিনি লয় তাৰ এই 1 কেজিটোৰ আধা মানে পানী মিলাব লাগিব আৰু আধা অইল মিলাব লাগিব মানে তাতকৈ হাফ আৰু কিমানটো লিখা আছে আপোনালোকে দেখিছে সেইটো অনুযায়ী আপোনালোকে ধুনীয়াকৈ যিমানখিনি লয় সেইখিনি অনুমানত মানে ধুনীয়াকৈ জোখত লৈ ল'ব আৰু চব যিহেতু আনিলোঁ এইফালে এইখিনি ধুই মেলি থোৱা আছিলে এইটো বাউলটোত এতিয়া চেচাৰৰ বাউলকেইটা আৰু এই বাউলটোত এতিয়া মই দি ল'ম মই প্ৰিমিক্স লৈছোঁ 250 গ্ৰাম 250 ml দেখিছেনে 1 কাপ লৈছোঁ আৰু এইটো মানে ফুলকৈ লৈছোঁ আৰু দেই এনেকৈ ঢকঢকাই পিনে মানে ফুল কৰি লৈছোঁ যিহেতু মই 1 পাউণ্ডৰ কেক বনাম সেইটো কাৰণে আৰু এইখিনি ইয়াত দি দিম এইখিনি দিয়াৰ পাছত মই পানী দিম এইটোত দেখিছেনে পানী এইটো হ'ব 125 ইয়াতকৈ মই আৰু এবাৰ অকণমান বেছিকৈ দিম মানে একদম জোখত জোখত নাই আৰু কিন্তু মই দিব লাগিব ইয়াত 140 গ্ৰামছমান দিব লাগিব কিন্তু ইয়াত 125 হয় এইটো যিহেতু ইয়াতকৈ মই অকণমান বেছি দি দিম পাছত এইফালে মই লৈ লৈছোঁ পানী দেখিছেনে
আৰু যেতিয়া মই প্ৰিমিক্স দি ব্যৱহাৰ কৰোঁ কেক বনাবলৈ তেতিয়া মই ব্লেণ্ডাৰ ইউজ নকৰোঁ এনেদৰে কৰোঁ কাৰণ তাত ব্লেণ্ডাৰ ইউজ নকৰিলেও হৈ যায় হাতেৰে কৰিব পাৰি যদি ময়দা ব্যৱহাৰ কৰোঁ তেতিয়া ময়দাৰ চুগাৰ বা গোটেইখিনি মানে মিলাবৰ কাৰণে তেতিয়া ব্লেণ্ডাৰ ইউজ কৰোঁ আৰু এইভাগে এতিয়া মই ইউজ কৰি ধুনীয়াকৈ টেক্সাৰ বনাই ল'লোঁ এইফালে দেখিছেনে ইমানটো হ'ব লাগিব এটা কেকৰ বাবে আৰু এতিয়া মই পানী দি ব্যৱহাৰ কৰাৰ পাছতহে আকৌ অইল মিক্স কৰিছোঁ দেখিছে আপোনালোকে এনেদৰে আপোনালোকে মিক্স কৰি ল'ব আৰু বস্তুবিলাক জোখত ল'লে ভাল হয় আৰু এতিয়া মই ধুনীয়াকৈ এইখিনি ৰেডি কৰি ল'লোঁ ধুনীয়াকৈ হৈ গ'ল অইলো মিক্স হৈ গ'ল আৰু অ'ভেনটো কিনাৰ পৰা মই আজিহে প্ৰথম ব্যৱহাৰ কৰিম এইফালে এডাল ধূপ লগাই লৈছোঁ মানে ধূপডাল জ্বলাই লওঁ বুলি ভাবিছোঁ যিহেতু নতুনকৈ বস্তুটো মই ব্যৱহাৰ কৰিম সেইবাবে আৰু এই ভিডিঅ'টো মোক কৰি ৰাখিছে দেউতাই আৰু আপোনালোকে বৰ্ডখন দেখিছে যে বৰ্ডখন মোৰ আগৰ পৰাই সেইডোখৰ জেগাত আছিলে আগতে মানে ইটো OTGটো লগাওঁতে তাতে লগাইছিলোঁ সেইটো কাৰণে এতিয়া মানে লগাবলৈ সুবিধা হ'ল আৰু এইফালে আপোনালোকে যে মিডশ্বেপটো দেখিছে 17 বছৰীয়া সেইটো অকণমান কালাৰ কৰি অ'ভেনটো থ'বলৈকে ৰেডি কৰিছিলোঁ আৰু যিহেতু মাইক্ৰ' অ'ভেন যি টি বস্তুৰ ওপৰত মানে ৰাখিব নোৱাৰি কাঠৰ ওপৰত বা এনেকৈ পকাৰ ওপৰত ৰখাটো বেছি ভাল আৰু ছেফ হয় সেইটো কাৰণে মই কাঠৰ ওপৰতে ৰাখি দিছোঁ আৰু চবতকৈ বেছি ভাল লাগিছে মোৰ এইটো কাৰণত আজি অ'ভেনটো প্ৰথমবাৰে ব্যৱহাৰ কৰিবলৈ লৈছোঁ আজি ভাল এটা কামত হেল্ল' এভৰিওৱান কেক চেক বনাই মেলি মানে খৰধৰকৈ বনালোঁ আচলতে সময়বিলাক বৰ নাটনিৰ নিচিনাই হৈছে সেইকাৰণে মানে পটাপট দেখাব নোৱাৰিলোঁ মোবাইল ধৰিবলৈ মানে কোনো নাই সেনেকৈ দেখাব নোৱাৰিলোঁ কিন্তু আপোনালোকক মানে নেক্সট ভিডিঅ' ভালকৈ এটা অকল কেক বনোৱাই দেখাম তো সেইটো আপোনালোকক অকল কেক বনাই হ'ব কোনো ব্লগিং নহয় আৰু তেনেকৈ দেখাম আপোনালোকক যিহেতু কৈছিলোঁ আজি আচলতে দেখাব নোৱাৰিলোঁ আৰু এতিয়া আহি পিনে বৰমাহঁতৰ ঘৰত আছোঁ আৰু এইফালে বৌহঁতৰ ৰুমটো মানে অকণমান ডেক'ৰেশ্যন কৰোঁ এইফালে বেলুন চেলুন ফুলাই আছোঁ এতিয়া এইফালে আৰু আজিৰ স্পেচিয়েল কেকটো আছিল এইটো বনাই মেলি ৰেডি কৰিলোঁ ভিডিঅ' পিছে লোৱা নহ'ল ফটোকে দি দিছোঁ আৰু এইফালে ৰূপৰ দুডাল চেইন আনিলোঁ মানে মোৰ অকণমানি ভতিজাকেইটালৈ মোৰ ফালৰ পৰা পেহী ফালৰ পৰা অকণমান মৰম আৰু যিহেতু টুইনছ হয় সেইবাবে দুডাল আনিছোঁ মানে আপোনালোকে আগৰ ভিডিঅ'টো গম পাইছে টুইনছ হয় বুলি আৰু এতিয়া একদম ধুনীয়াকৈ ৰুমটো মানে সজাই মেলি হৈ গ'ল অকণমান ষ্টাইল কৰিলোঁ কলি মলিজনী হৈ আছোঁ অকণমান বেলেগ কিবা কাপোৰ এটাও পিন্ধি লওঁগৈ নতুন মানে পোৱালিকেইটা আহিব আৰু তো অকণমান ওলাই মেলি লওঁগে আৰু এইফালে ধুনে মই লগ লাগি পূৰা এয়া সজাই দিলোঁ আৰু এইফালে আমাৰ দেউতা টুপি চুপি পিন্ধি আছে একদম মই কওঁ আকৌ বুলি কৈছে এইফালে বেলুনখিনি এনেকৈ থৈ দিছোঁ আৰু এইফালে পূৰা টেডি সজাই দিছোঁ এইটো মোৰ টেডি এইটো পোৱালি টেডি এইটো মোৰ টেডি এইটো মোৰ টেডি এইটো মোৰ টেডি সেইটো পোৱালি টেডি পোৱালি দুটা মোৰ ভাগৰ চাৰিটা আৰু এয়া ওপৰফালেও ৰঙা মানে বগা লগাই দিলোঁ আৰু এইকেইটা কালাৰকেইটা মিক্স হৈ গ'ল আৰু এইখিনিতে এনেকৈ থাকক আৰু এইয়াই আৰু অকণমান নেকি এই বমায়েকৰ পূৰা একদম তত নাই পূৰা একদম ব্যস্ত মই এইখিনি উল্টাকৈ লগাই থৈছিলোঁ আগৰ ভিতৰত দেখিছিলে যে সেইখিনি চিধা কৰি দিয়া হ'ল এখন চাইড মই লগালোঁ এটা চাইড বৈ লগাইছে এয়া বমা নমস্কাৰ দি দিয়া বমা বমা একদম টাউনৰ পৰা আহিলেগৈ দেই আমাৰ বৌমায়েকে কিবা এটা আনিছেগৈ দেখাম বাৰু আপোনালোকক আৰু এতিয়া একদম অপেক্ষাত সকলো বহি আছোঁ আচলতে আহি পোৱাহিয়ে নাই মানে 8:30 হ'ল ট্ৰেইন মানে বহুত লেট হৈ গ'ল সেইটো কাৰণে অলপ দেৰি হৈ গৈছে আৰু আমি এতিয়া সকলো অপেক্ষাত ৰৈ আছোঁ ভাত পানীও বনোৱা নাই লাহেকৈ বনোৱা হ'বহে আহি পোৱাৰ পাছত তো একদম চবেই অপেক্ষাত ৰৈ আছোঁ আৰু ভিডিঅ'টো চাই থাকিব আৰু শেষলৈকে কি পাৰোঁ দেখাই থাকিম আৰু আমাৰ ঘৰৰ মানুহখিনিৰ কথা কি ক'ম একদম হেঁপাহত ক'ব নোৱাৰা হৈ আছে সকলো আচলতে যেতিয়া ঘৰলৈ নতুন সদস্যৰ আগমন ঘটে কিমান বেছি ফূৰ্তি লাগে সকলোৱে হয়তো বুজিছে এইফালে এতিয়া আহি পাওঁতে পিছে সময় হ'ল 9:30 বাজিলে এতিয়া আহি পাইছেহি আৰু এইফালে ধুনীয়াকৈ মানে নতুন সদস্যক আদৰণি জনোৱা হৈছে ঠাণ্ডা ঐ সুখতে কান্দি দিছে আৰু ভনী উঠি গৈছেগে মোৰ মায়েকে লৈছে দেই আজি ভণ্টি এজনীও পালে নহয় মায়েক Oh, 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 oh,
এই ফালে বত্তাক উসত এজন এই ফালে দেউতাক উসত এজন এই ফালে দিয়া কি মিস্তারিব ও আপনালকে খাই দিয়ক অকমান খাই দিয়ক আপনালকে হাতেলো খাই দিয়ক আৰু আপোনালোকৰ লগতো এই আমাৰ সুখৰ অকণমান অনুভৱ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ কমেণ্ট কৰি জনাব আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে ভালে ৱেডিঙত আহি গ'ল চব ভাগে ভাগে সেইফালে আমাৰ মায়ে খাই আছে ভাত কালি বনালোঁ এইফালে এয়া বমাইকে লৈ আছে ভতিজায়েকক আজি প্ৰথম পাইছে দেই আৰু এইফালে খানা চলি আছে এয়া বাপ নমস্কাৰ দিয়ক নমস্কাৰ অ নমস্কাৰ দিব নাই নহয় এইফালে এনায়েক আৰু এইফালে অ এইফালে এইফালে এয়া পাৰ্টি আৰু শেষত এটা মেকআপৰ ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পাম আৰু এই ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু শেষত এটা মেকআপৰ ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পাম আৰু এই ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব